এতিয়া আমি আলোচনা কৰিম ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947 যাৰ দ্বাৰা ভাৰতক ইণ্ডিপেণ্ডেন্স দিয়া হৈছিলে। On February 20, 1947, the British Prime Minister Clement Attlee declared that the British rule in India would end by June 30, 1948. ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখে 1947 চনত ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ক্লেমেণ্ট এটলিয়ে কি ডিক্লেয়াৰ কৰিলে যে ভাৰতত ব্ৰিটিছ শাসন শেষ হৈ যাব কেতিয়ালৈকে জুন 30, 1948. After which the power would be transferred to responsible Indian hands. আৰু ইয়াৰ পিছত কি হ'ব যিটো ক্ষমতাটো মানে ভাৰতীয় মানুহৰ হাতত দি দিয়া হ'ব। This announcement was followed by the agitation by the Muslim League demanding partition of the country. কিন্তু যেতিয়া এই ক্লেমেণ্ট এটলিয়ে এই ডিচিশ্যনটো দিলে যে ইণ্ডিয়া ইণ্ডিপেণ্ডেণ্ট হ'ব তেতিয়া মানে মুছলিম লীগে এজিটেশ্যন কৰিলে, আন্দোলন কৰিলে, ডিমাণ্ডিং কিহৰ কাৰণে পাৰ্টিশ্যন বিভাজনৰ কাৰণে। Again, on June 3, 1947, the British government made it clear that any constitution framed by the Constituent Assembly of India cannot apply to those parts of the country which were unwilling to accept it. আকৌ 1947 চনৰ জুন মাহৰ 3 তাৰিখে ব্ৰিটিছ গভৰ্ণমেণ্টে আকৌ এইটো মানে স্পষ্ট কৰি দিলে যে যিটো কনষ্টিটিউশ্যন ফ্ৰেম কৰিব, যিটো কনষ্টিটিউণ্ট এছেম্বলি যিটো কনষ্টিটিউশ্যন বনাই আছে সেইখিনি অঞ্চল ভাৰতৰ সেইখিনি অঞ্চলত এপ্লাই নহয়, প্ৰযোজ্য নহয় যিখিনি অঞ্চলে মানে ভাৰতত মানে সোমাব বিচৰা নাই, ভাৰতত মানে থাকিব বিচৰা নাই, সেইখিনি অঞ্চলত এই কনষ্টিটিউণ্ট এছেম্বলিৰ দ্বাৰা কনষ্টিটিউশ্যনটো নতুন কনষ্টিটিউশ্যন এপ্লাই নহয়। অন দ্য ছেইম ডে ঠিক সেইদিনা জুন 3, 1947, লৰ্ড মাউণ্টবেটেন দ্য ভাইচৰয় অফ ইণ্ডিয়া ভাইচৰয় আছিলে এই সময়ৰ পুট ফৰ দ্য পাৰ্টিশ্যন প্লেন আৰু কি কৰিলে পাৰ্টিশ্যন প্লেনটো প্ৰস্তাৱ দিলে। আৰু এই পাৰ্টিশ্যন প্লেনটোকে কি কোৱা হয়, কি বুলি জনা যায়, মাউণ্টবেটেন প্লেন। দ্য প্লেন ৱাজ একচেপ্টেড বাই দ্য কংগ্ৰেছ এণ্ড দ্য মুছলিম লীগ। এই যিটো আগৰ যেনে কেবিনেট মিছন প্লেন আছে সেইটো মুছলিম লীগ কংগ্ৰেছে একচেপ্ট কৰা নাছিলে, কিন্তু এই মাউণ্টবেটেন প্লেনটো মুছলিম লীগ আৰু কংগ্ৰেছে দুয়োটাই মানে একচেপ্ট কৰিলে। Immediate effect was given to the plan by enacting the Indian Independence Act 1947. ইয়াৰ লগে লগে যিটো ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947 সেইটো বলবদ্ধ কৰা হ'ল। আৰু এই ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947 মেইন ফিচাৰ্ছ কি আছিলে সেইখিনি আলোচনা কৰোঁ। 1 নম্বৰ, it ended the British rule in India and declared India as an independent and sovereign state from August 15, 1947. এই এক্টৰ দ্বাৰা কি হ'ল, ভাৰতক স্বাধীন হিচাপে ডিক্লেয়াৰ কৰা হ'ল কেতিয়াৰ পৰা 15 আগষ্ট 1947. It provided for the partition of India and creation of two independent dominions of India and Pakistan with the right to secede from the British Commonwealth. আৰু ইয়াৰ ফলত এই এক্টৰ দ্বাৰা ভাৰতক বিভাজন কৰাৰ প্ৰস্তাৱ দিয়া হ'ল। ভাৰতৰ পৰা দুটা ৰাষ্ট্ৰ হ'ব, এটা হ'ল ইণ্ডিয়া আৰু এটা পাকিস্তান, আৰু দুইটা দেশৰ এইটো অধিকাৰ থাকিব যে ব্ৰিটিছ কমনৱেল্থৰ পৰা যেতিয়া ইচ্ছা কৰে তেতিয়া ওলাই অহাৰ কাৰণে। It abolished the office of Viceroy and provided for each dominion a Governor General who was to be appointed by the British King on the advice of the Dominion Cabinet. আৰু যিটো ভাইচৰয় যিটো অফিচ আছিলে, দপ্তৰ আছিলে, সেইটো বৰখাস্ত কৰিলে। আৰু প্ৰত্যেকটো ডমিনিয়ন য'ত মানে ৰাজ্য বা ডমিনিয়নত কি হ'ল এটা মানে ধৰক ইণ্ডিয়া পাকিস্তান দুটাতে মানে কি গভৰ্ণৰ জেনেৰেলৰ প্ৰস্তাৱ দিলে। আৰু এই গভৰ্ণৰ জেনেৰেলটো কোনে এপইণ্ট কৰিব, এপইণ্ট বাই দ্য ব্ৰিটিছ কিং অন দ্য এডভাইচ অফ দ্য ডমিনিয়ন কেবিনেট। ইণ্ডিয়া পাকিস্তানৰ যিটো কেবিনেট থাকিব তাৰ এডভাইচত প্ৰস্তাৱত মানে ব্ৰিটিছ ৰজাই এই গভৰ্ণৰ জেনেৰেল এপইণ্ট কৰিব। His Majesty's government in Britain was to have no responsibility with respect to the government of India or in Pakistan. আৰু যিটো ইংৰাজৰ গভৰ্ণমেণ্ট, যিটো হিজ মেজেষ্টিজ গভৰ্ণমেণ্ট কোৱা হয়, এইটো ভাৰতৰ শাসনত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বা গভৰ্ণমেণ্ট অফ পাকিস্তানৰ শাসন ভাৰত কোনো দায়বদ্ধ নহ'ব, কোনো ৰেছপনচিবিলিটি নাথাকিব এতিয়াৰ পৰা। It empowered the constituent assemblies of the two dominions to frame and adopt any constitution for their respective nations and to repeal any act of the British Parliament, including the Independence Act itself. আৰু এই এক্টৰ দ্বাৰা এইটো অধিকাৰ দিয়া হ'ল দুইটা দেশৰ ইণ্ডিয়া পাকিস্তানৰ যিটো কনষ্টিটিউণ্ট এছেম্বলি আছে, সিহঁতে নিজৰ অনুপাতে
যিকোনো কনষ্টিটিউশ্যন বনাব পাৰিব, তৈয়াৰ কৰিব, বলবদ্ধ কৰিব পাৰিব। আৰু যিকোনো যিবিলাক ব্ৰিটিছ পাৰ্লিমেণ্টৰ যিকোনো যিবিলাক এক্ট আছিলে সেইবিলাক তেওঁলোকে আকৌ বৰখাস্ত কৰিব পাৰিব, সেইবিলাক মানে ৰিপিল কৰিব পাৰিব। আৰু ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্টটো মানে সিহঁতে ইচ্ছা কৰিলে ৰিপিল কৰিব পাৰে। মানে চব পাৱাৰ দি দিয়া হ'ল মানে কনষ্টিটিউণ্ট এছেম্বলি অফ ইণ্ডিয়া এণ্ড পাকিস্তানক। It empowered the constituent assemblies of both the dominions to legislate for their respective territories till the new constitutions were drafted and enforced. আৰু যেতিয়ালৈকে নতুন কনষ্টিটিউশ্যন দুইটা ডমিনিয়ন ইণ্ডিয়া পাকিস্তানত তৈয়াৰ নহ'ব তেতিয়ালৈকে এই কনষ্টিটিউণ্ট এছেম্বলিয়ে মানে নিয়ম কানুন লাগু কৰিব পাৰিব। No act of the British Parliament passed after August 15, 1947 was to extend to either of the new dominions unless it was extended thereto by a law of the legislature of the dominion. আৰু যিটো মানে ইংৰাজ ৰাজত্বৰ সময়ত যিবিলাক এক্ট আছিলে, যিবিলাক আইন আছিলে, সেইবিলাক এতিয়াৰ পৰা এই ইণ্ডিয়া পাকিস্তান কতো মানে বলবদ্ধ নহ'ব আনলেছ যেতিয়ালৈকে মানে সেই দেশৰ মানে সেই দেশৰ কানুনে মানে লয়ে মানে নকয় যে এইবিলাক আইন প্ৰযোজ্য হ'ব লাগে। মানে এতিয়াৰ পৰা এইবিলাক আইনৰ কোনো মানে নাই। আৰু যদি সেই দেশৰ আইন লেজিসলেচাৰে যদি শাসকবৃন্দ যদি বিচাৰে তেতিয়া বলবদ্ধ কৰিব পাৰিব, কিন্তু নহ'লে মানে এইবিলাকৰ আইনৰ ব্ৰিটিছে পাছ কৰা আইনবিলাক এতিয়াৰ পৰা মিনিংলেছ, মানে কোনো মানে নাই। 6 নম্বৰ, it abolished the office of the Secretary of State for India and transferred his functions to the Secretary of State for Commonwealth Affairs. আৰু যিটো Secretary of State for India যিটো দপ্তৰ আছিলে এইটো এবলিছ কৰিলে, আৰু তেওঁৰ যিটো ফাংচন, তেওঁৰ যিবিলাক মানে কাৰ্যকলাপ আছিলে সেইবিলাক কালৈ ট্ৰান্সফাৰ কৰি দিলে, ট্ৰান্সফাৰ টু দ্য Secretary of State for Commonwealth Affairs. ইণ্ডিয়া পাকিস্তান লগ লাগি মানে যিবিলাক দেশ মানে ব্ৰিটেইনৰ আণ্ডাৰ আছিলে সেইবিলাক মানে কমনৱেলথ কাণ্ট্ৰিজ বুলি কোৱা হৈছিলে, আৰু তাৰে Secretary of Stateৰ আণ্ডাৰত Secretary of Stateক এই Secretary of State for Indiaৰ পাৱাৰটো দি দিয়া হ'ল। It proclaimed the lapse of British paramountcy over the Indian princely states and treaty relations with tribal areas from August 15, 1947. আৰু ভাৰতত যিবিলাক প্ৰিন্সলি ষ্টেটছ আছিলে, যিবিলাক মানে স্বায়ত্ত যিবিলাক প্ৰিন্সলি ষ্টেটছ আছিলে, তাৰ ওপৰত যিবিলাক ইংৰাজ বা ব্ৰিটেইনৰ যিবিলাক মানে পাৱাৰ আছিলে সেইটো মানে শেষ হ'ল আজিৰ পৰা, মানে এই এক্টটো পাছ কৰাৰ পিছত। আৰু যিবিলাক বোলে চুক্তি কৰিছিলে উইথ ট্ৰাইবেল এৰিয়াছসকলৰ লগত যিবিলাক ৰিলেশ্যন আছিলে বা চুক্তি আছিলে সেইবিলাকো এতিয়াৰ পৰা শেষ হ'ল বা প্ৰযোজ্য নহয়। It granted freedom to the Indian princely states either to join the dominion of India or dominion of Pakistan or to remain independent. আৰু যিবিলাক মানে ইণ্ডিয়াৰ প্ৰিন্সলি ষ্টেটছ আছিলে সেইবিলাকক মানে এইটো স্বাধীনতা দিলে যে তেওঁলোকৰ ইচ্ছা মতে তেওঁলোকে ইচ্ছা কৰিলে মানে ইণ্ডিয়াত জইন কৰিব পাৰিব বা পাকিস্তানত জইন কৰিব পাৰিব, বা ইচ্ছা কৰিলে নিজে স্বাধীন বা ইণ্ডিপেণ্ডেণ্ট থাকিব পাৰিব। It provided for the governance of each of the dominions and provinces by the Government of India Act of 1935 till the new constitutions were framed. আৰু যে ইণ্ডিয়া পাকিস্তান যিবিলাক ডমিনিয়ন্স আছিলে বা যিবিলাক প্ৰভিন্স আছে, মানে যিবিলাক প্ৰিন্সলি ষ্টেট আছে, তাতে শাসনভাৰ চলাৰ কাৰণে যিটো মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935 যিটো নিয়ম কানুন আছে সেইখিনি প্ৰযোজ্য হ'ব বা ইহঁতে ইউজ কৰিব পাৰিব যেতিয়ালৈকে সিহঁতে নিজৰ কনষ্টিটিউশ্যন বলবদ্ধ নকৰে বা তৈয়াৰী নকৰে। The dominions were however authorized to make modifications in the act. কিন্তু এই ডমিনিয়ন ইণ্ডিয়া পাকিস্তান যিটো ডমিনিয়ন আছিলে সিহঁতক মানে এইটো অধিকাৰ আছিলে যে এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ যিবিলাক ল আছিলে, এক্ট আছে, তাতে কিছু সাল সলনি সিহঁতে নিজে ইচ্ছা কৰিলে কৰিব পাৰে। It deprived the British monarch of his right to veto bills or ask for reservation of certain bills for his approval. But this right was reserved for Governor General. The Governor General would have full power to assent to any bill in the name of His Majesty. আৰু যিটো ব্ৰিটিছ মনাৰ্ক, ব্ৰিটেইনৰ যিটো ৰজা আছিলে, তেওঁৰ যিটো ৰাইট আছিলে যিকোনো বিলত ভেটো দিয়াৰ, সেই যিটো ৰাইট আছিলে এইটো ৰাইটটো এতিয়াৰ পৰা সৰ্ব কৰি দিয়া হ'ল। আৰু মানে ভেটো দিয়া বা তেওঁৰ মনোনীত তেওঁৰ মতামতৰ কাৰণে যিবিলাক বিল ৰিজাৰ্ভ কৰা হৈছিলে সেইটোও মানে প্ৰচেছটো এতিয়াৰ পৰা বন্ধ কৰি দিয়া হ'ল। আৰু এই ৰাইটটো কাক দিয়া হ'ল? ৰিজাৰ্ভ ফৰ দ্য গভৰ্ণৰ জেনেৰেল, যিজন গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বা গভৰ্ণৰ জেনেৰেল পাকিস্তান হ'ব, তেওঁৰ হাতত এই পাৱাৰটো দি দিয়া হ'ল। দ্য গভৰ্ণৰ জেনেৰেল উড হেভ ফুল পাৱাৰ টু এছেণ্ট টু এনি বিল ইন দ্য নেম অফ হিজ মেজেষ্টি। আৰু
এই মেজেষ্টি ইংৰাজ ব্ৰিটিছ ৰজা বা কুইন বা কিঙৰ ফালৰ পৰা গভৰ্ণৰ জেনেৰেলে যিকোনো বিলত তেওঁক প্ৰস্তাৱ বা স্বীকৃতি দিব পাৰে। It designated the Governor of India and the provincial governors as constitutional nominal heads of the states. They were made to act on the advice of the respective council of ministers in all matters. আৰু যিবিলাক গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হ'ব বা যিবিলাক মানে প্ৰভিন্সিয়েল গভৰ্ণৰ প্ৰভিন্সিয়েল যিবিলাক গভৰ্ণৰ হ'ব সিহঁতক মানে সাংবিধানিক হেড ৰুলাৰ অফ দ্য ষ্টেট বুলি স্বীকৃতি দিয়া হ'ল। আৰু সিহঁতক এইটো কোৱা হ'ল যে তেওঁলোকে কাৰ্য কৰিব কাৰ আণ্ডাৰত মানে কাৰ হেৰিত সহায়তা লৈ এডভাইচ অন দ্য এডভাইচ অফ পৰামৰ্শ লৈ ৰেচপেক্টিভ কাউন্সিল অফ মিনিষ্টাৰ্ছ তেওঁলোকৰ যিবিলাক কাউন্সিল অফ মিনিষ্টাৰ্ছ হ'ব প্ৰভিন্সিয়েল যিবিলাক গভৰ্ণৰ্ছৰ কাউন্সিল অফ মিনিষ্টাৰ্ছ হ'ব বা গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কাউন্সিল অফ মিনিষ্টাৰ্ছ সিহঁতৰ মানে মতামত লৈহে চব কাম কৰাৰ কাৰণে এই এক্টে ক'লে। It dropped the title of Emperor of India from the royal titles of the King of England. আৰু এতিয়াৰ পৰা যিবিলাক মানে ইংলেণ্ডৰ ৰজাই যিটো মানে উপাধি লৈছিলে এম্পায়াৰ অফ ইণ্ডিয়া ভাৰতৰ ৰজা এই উপাধিটো এতিয়াৰ পৰা মানে চিহ্ন কৰি দিয়া হ'ল। এতিয়াৰ পৰা কোনো ইংলেণ্ডৰ ৰজাই এই ভাৰতৰ ৰজা হিচাপে নিজকে ক'ব নোৱাৰিব। লাষ্ট পইণ্ট, ইট ডিছকণ্টিনিউড the appointment of civil services and reservation of post by the Secretary of State for India. আৰু যিটো মানে ভাৰতৰ যিবিলাক মানে হেৰি আছিলে অসামৰিক সেৱা চিভিল ছাৰ্ভিচেছ যিবিলাক এপইণ্টমেণ্ট আছিলে আৰু ৰিজাৰ্ভেশ্যন অফ পোষ্ট যিবিলাক কোনে কৰিছিলে ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া যিটো কৰিছিলে মানে ভাৰতত যিবিলাক অসামৰিক সেৱা চিভিল ছাৰ্ভিচৰ পৰীক্ষা নিযুক্তি আৰু ৰিজাৰ্ভেশ্যন সেইটো এতিয়াৰ পৰা ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়াই কৰিব নোৱাৰিব। The members of the civil services appointed before August 15, 1947 would continue to enjoy all benefits that they were entitled to till that time. আৰু যেতিয়া ইংৰাজৰ সময়ত 15 আগষ্ট 1947 আগত যিবিলাক মানে চিভিল ছাৰ্ভিচ যিবিলাক প্ৰশাসনীয় বিষয়া যিবিলাক নিযুক্তি কৰিছিলে ইংৰাজে আৰু তেওঁলোকে যিবিলাক মানে বেনিফিটছ পাই আছিলে ইংৰাজৰ আণ্ডাৰত এইবিলাক বেনিফিট তেওঁলোকে এতিয়াও পাই থাকিব। তেওঁলোকৰ বেনিফিটবিলাক মানে খৰ্ব কৰা নহ'ব, তেওঁলোকে মানে বেনিফিটছ কণ্টিনিউ কৰি থাকিব পাৰিব। At the stroke of midnight of 15 August 1947 15 August কি ক'লে 14 তাৰিখে হ'ল মানে 12টাৰ আগত হ'ল পাকিস্তান আৰু 12টাৰ পিছত হ'ল ইণ্ডিয়া, সেইকাৰণে 15 August 1947 the British rule came to an end and power was transferred to the two independent dominions of India and Pakistan. কি হ'ল দ্য ব্ৰিটিছ ৰুল ইংৰাজ চৰকাৰ ভাৰতত শেষ হ'ল আৰু প্ৰায় 200 বছৰ ৰাজত্ব কৰাৰ পিছত ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া ফিনিছড এণ্ড যিটো পাৱাৰ আছিলে ট্ৰান্সফাৰ কৰি দিয়া হ'ল টু নিউ ইণ্ডিপেণ্ডেণ্ট ডমিনিয়নছ অফ ইণ্ডিয়া এণ্ড পাকিস্তান। Lord Mountbatten became the first Governor General of New Dominion of India. এইটো ইম্পৰ্টেণ্ট, who became the first Governor General of New Dominion of India? It was Lord Mountbatten. পৰীক্ষাত আহে। And he swore in জৱাহৰলাল নেহৰু আৰু তেওঁ গভৰ্ণৰ জেনেৰেল যিটো হ'ল তেওঁ মানে কাক হেৰি কৰিলে swore in তেওঁ শপত লোৱালে কাৰ জৱাহৰলাল নেহৰু as the first Prime Minister of Independent India। জৱাহৰলাল নেহৰু কোন হ'ল প্ৰথম ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ল। The Constituent Assembly of India formed in 1947 became the Parliament of the Indian Dominion। আৰু যিটো Constituent Assembly যিটো 1946ত বনোৱা হৈছিলে সেইটো কি হ'ল সেইটোৱে মানে ভাৰতৰ পাৰ্লিমেণ্ট হৈ গ'ল এতিয়াৰ পৰা। চ' এইখিনি আছিলে আমাৰ ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947ৰ মেইন বৈশিষ্ট্য।